জিএলসি কলেজৰ মার্কশ্বীটৰ ঘটনাটো যোৱা সাত দিন ধৰি মূল পৰ্যায়ত ইয়াক বিশ্লেষণ কৰি থকা হৈছে। ইয়াত যি ধৰণে ঘটনাটোৰ তথ্য পোহৰলৈ আহিছে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো মার্কছৰ সিস্টেম আছে, এটা কম্পিউটাৰ সিস্টেম আছে, এই কম্পিউটাৰ সিস্টেম যিসকলক চলাব দায়িত্ব দিয়া হৈছে তেওঁলোকে ল'ৰা ছোৱালীৰ পৰা পইচা লৈ মাৰ্কছটো বঢ়াই দিয়ে। আৰু বৰপেটা জিলাত ছয় সাতটা ঘটনা পোহৰলৈ আহিছে আৰু এই ঘটনাৰ মুখ্য যিগৰাকী আৰোপী তেওঁক যোৱাকালি পুলিচে গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ লগত কথা পাতিবৰ কাৰণে মই অহাকালি পুলিচৰ উচ্চপদস্থ বিষয়াসকলক পঠিয়াম। তেওঁলোকৰ ছিষ্টেমটো এনেকুৱা যে সাধাৰণ অপাৰেটৰ এজনেও নম্বৰটো বদলাই দিব পাৰে। কিমানৰ নম্বৰ বদলাইছে হয়তো হিচাপ নাই, কাৰণ আমি দেখা পাইছোঁ যে বেংক একাউণ্টত কলগেছিয়া আৰু এই অঞ্চলৰ এতিয়ালৈকে ছয়জন লোক, আপোনালোকে গম নাপায়, এইটো আমি খুব গভীৰভাৱে তদন্ত কৰিছোঁ, এজনৰ ঘটনা পোহৰলৈ আহিলে এতিয়া আমি ছয়জন ব্যক্তিক পালোঁ আৰু মুখ্য আৰোপীগৰাকীক এতিয়া আমি গ্ৰেপ্তাৰ কৰিছোঁ। তেওঁক জেৰা কৰাৰ পিছত আৰু বহুত ল'ৰা ছোৱালীৰ নাম আমি পাম যোনে নম্বৰ বঢ়াই লৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ত হৈ থকা এই ঘটনাটো আন বিশ্ববিদ্যালয়তো হৈ থাকিব পাৰে, বিষয়টো গভীৰ। শিক্ষামন্ত্ৰীগৰাকীক মই এতিয়ালৈকে কোৱা নাছিলোঁ, তদন্ত চলি আছিলে কাৰণে, কিন্তু এতিয়া মোক চি আই ডিয়ে জনাইছে যে মুখ্য আৰোপীজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বিষয়টো বৰপেটা পুলিচ আৰু চি আই ডিয়ে যৌথভাৱে তদন্ত কৰি আছে। মই শিক্ষামন্ত্ৰীগৰাকীক গোটেই কথাখিনি জনাম। ইমান সহজতে নম্বৰটো বদলাই দিব পাৰি যে আৰু কিমানৰ নম্বৰ বদলাইছে তাৰ কোনো হিচাপ নাই। বিষয়টোৰ ওপৰত মই বহুত ছিৰিয়াছ। মই গম পোৱাৰ কাৰণে প্ৰথম পুলিচে গম পালে, পুলিচে গম পোৱাৰ পিছত গৃহমন্ত্ৰীয়ে গম পালে, ব্যৱস্থা হ'ল, গতিকে আমাৰ বিভাগৰ পৰাই ব্যৱস্থা হ'ল, গতিকে বাহিৰৰ পৰাতো আৰু ব্যৱস্থা হোৱা নাই। গাপ দিব নহয়, প্ৰথমতে পুলিচ বা স্থানীয় মানুহে ইমান বেয়াকৈ নাভাবে যে ইমান দূৰলৈকে আছে। লাহে লাহে যেতিয়া প্ৰমাণবিলাক আহে তেতিয়া গম পায় যে নহয়, ই ঘটনা দূৰলৈকে আছে। সেইকাৰণে বৰপেটাৰ এছ পিৰ লগত মই নিজেও টেলিফোনত কথা পাতিছোঁ, তেওঁক মই এডভাইজো দিলোঁ, তাৰপিছত ডি জি পিক ক'লোঁ। এতিয়া অসম পুলিচ গোটেই ছিষ্টেমটোৱে এইটো ঘটনাৰ ওপৰত লাগি গৈছে, কাৰণ বৰপেটাক কেন্দ্ৰ কৰি গুৱাহাটী বিশ্ববিদ্যালয় যিটো ঘটনা ধৰাত পৰিলে সিহঁতো বাকী বিশ্ববিদ্যালয়তো চলি থাকিব পাৰে। গতিকে গুৱাহাটীতো এই বিষয়ে ডি জি পিয়ে গোটেই ঘটনাটো খবৰ অহাৰ পিছত প্ৰেছ কনফাৰেন্স কৰিব। কিন্তু সাধাৰণভাৱে এটা কথা মই আপোনালোকক ক'ব পাৰোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কম্পিউটাৰত নম্বৰ সংৰক্ষণৰ ব্যৱস্থাটো একেবাৰে ঢিলা। তাৰ সুযোগ লৈ দুবছৰ তিনিবছৰ পিছত মানুহে নিজৰ নম্বৰটো বদলাই লয় আৰু যিটো ফাৰ্মক অপাৰেশ্যন কৰিব এইটো দায়িত্ব দিছে, সেই ফাৰ্মৰে মুখ্য ব্যক্তিজন এই ঘটনাৰ লগত জড়িত আছে।